মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় প্রধানমন্ত্রী নরেন্দ্র মোদীক দিলে এটা বিশেষ উপহার। দিল্লীত প্রধানমন্ত্রী নরেন্দ্র মোদীক সাক্ষাৎ করে মুখ্যমন্ত্রীগৰাকীয়ে দিলে এটা সরু সোণৰ বাকচ। কি আছে এই বাকচটোত লৈ আহিছো সবিশেষ। প্রধানমন্ত্রী নরেন্দ্র মোদীর হাতত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার উপহার। নতুন দিল্লীত নরেন্দ্র মোদীর হাতত দিলে কোন খচিত এটা বিশেষ বাকচ উপহার স্বরূপে দিছে প্রধানমন্ত্রীগৰাকীক। কি আছে এই সুনখচিত বাকচত? প্রধানমন্ত্রী মোদীর বাবে এই নান্দনিক অলংকরণ উপহার স্বরূপে দিছে মুখ্যমন্ত্রীগৰাকীয়ে। এই সোণালী বাকচত আছে সিরামিক পাত্র, এটা ডাবল ওয়ালযুক্ত ক্রাফ্ট গ্লাস, এটা ইনফিউজার আর ব্রঞ্জর চামচর লগতে বিশেষ চাহপাত। এই বিশেষ চাহপাত হয়েছে স্বর্ণপানম অথবা ফ্রান্সৰ পৰা আমদানিকৃত 24 কেৰেটৰ খাদ্যপযুক্ত সোণৰ সৈতে মিহলি মোৰ সোৱাদযুক্ত চাহ এইবিধ স্বৰ্ণপান। আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক যিহেতু সাক্ষাৎ কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, সোমবাৰে নতুন দিল্লীত সাক্ষাৎ কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক। আৰু তাৰ পিছতেই নৰেন্দ্ৰ মোদীক সাক্ষাৎ কৰাৰ সময়ত এই বিশেষ উপহাৰ প্ৰদান কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। এই বিশেষ সুনখচিত বাকচ উপহাৰস্বৰূপে প্ৰদান কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। প্ৰধানমন্ত্ৰী মোদীৰ বাবে এই নান্দনিক অলংকৰণ সোণালী যিটো বাকচ, সেই সোণালী বাকচত আছে এটা চিৰামিক পাত্ৰ, এটা ডাবল ৱালযুক্ত ক্ৰাফ্ট গ্লাছ, এটা ইনফিউজাৰ আৰু ব্ৰঞ্জৰ চামুচৰ লগতে বিশেষ চাহপাত। এই বিশেষ চাহপাতক স্বৰ্ণপানম বুলি কোৱা হয়, যিবিধ স্বৰ্ণপানম ফ্ৰান্সৰ পৰা আমদানিকৃত 24 কেৰেটৰ খাদ্যপযুক্ত সোণৰ সৈতে মিহলি মোৰ সোৱাদযুক্ত এবিধ চাহ। আৰু এই স্বৰ্ণপানমবিধ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উপহাৰস্বৰূপে প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, যিহেতু সোমবাৰে নতুন দিল্লীত সাক্ষাৎ কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰীগৰাকীক। তেনেস্থলত প্ৰধানমন্ত্ৰীগৰাকীৰ নেতৃত্ব তথা নিৰ্দেশনাৰ বাবে প্ৰধানমন্ত্ৰীগৰাকীক ধন্যবাদ জ্ঞাপন কৰে, কৃতজ্ঞতা জ্ঞাপন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু তাৰ সমান্তৰালভাৱে প্ৰধানমন্ত্ৰীগৰাকীক অসমলৈ আহিবলৈ বা অসম ভ্ৰমণৰ বাবেও আহ্বান জনায় মুখ্যমন্ত্ৰীগৰাকীক। আৰু তাৰ পিছতেই সকলোবোৰ দিহা আলোচনা কৰাৰ পিছত প্ৰধানমন্ত্ৰীগৰাকীক ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰাৰ লগতে অসম ভ্ৰমণৰ বাবে আহ্বান জনোৱাৰ পিছত এই বিশেষ বাকচ উপহাৰস্বৰূপে প্ৰদান কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু এই বিশেষ সুনখচিত যি বাকচ, সুনখচিত বাকচত আছে চিৰামিক পাত্ৰ, এটা ডাবল ৱালযুক্ত ক্ৰাফ্ট গ্লাছ, এটা ইনফিউজাৰ আৰু ব্ৰঞ্জৰ চামুচৰ লগতে এই বিশেষ চাহপাত, যিবিধ চাহপাতক স্বৰ্ণপানম বুলি কোৱা হয়। আৰু এই বিশেষ যি সোণৰ চাহ অথবা স্বৰ্ণপানম বুলি কোৱা হয়, আৰু যি স্বৰ্ণপানম হৈছে ফ্ৰান্সৰ পৰা আমদানি কৰা 24 কেৰেটৰ খাদ্যপযুক্ত সোণৰ সৈতে মিহলি হোৱা এক বিশেষ মৌৰ সোৱাদযুক্ত চাহ। আৰু এই যি বিশেষ উপহাৰ, এই বিশেষ উপহাৰটো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও এই বিশেষ উপহাৰ লাভ কৰি ধন্যবাদ জ্ঞাপন কৰাৰ লগতে এই বিশেষ উপহাৰৰ বাবে যি এক বিশেষ উপহাৰ প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই সুনখচিত বাকচ, তেনেস্থলত এই বিশেষ উপহাৰ লাভ কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ধন্যবাদ জ্ঞাপন কৰে মুখ্যমন্ত্ৰীগৰাকীক। আৰু সমান্তৰালভাৱে যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে সাক্ষাৎ কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক দিল্লীত, আৰু দিল্লীত সাক্ষাৎ কৰি অসমৰ বাবে যি নিৰ্দেশনা প্ৰেৰণ কৰি আহিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে, বা যি নেতৃত্ব প্ৰদান কৰি আহিছে ৰাজ্যখনৰ বাবে বা ৰাজ্যখনৰ উন্নতিৰ বাবে যি নেতৃত্ব প্ৰদান কৰি আহিছে, যি স্বাৰ্থত ৰাজ্যখনৰ স্বাৰ্থত বা জনসাধাৰণৰ স্বাৰ্থত যি নেতৃত্ব প্ৰদান কৰি আহিছে, যি নিৰ্দেশনা প্ৰদান কৰি আহিছে, তাৰ বাবে প্ৰধানমন্ত্ৰীগৰাকীক কৃতজ্ঞতা জ্ঞাপন কৰে, ধন্যবাদ জ্ঞাপন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু তাৰ সমান্তৰালভাৱে অসম ভ্ৰমণৰ বাবেও আহ্বান জনায় মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু তাৰ পিছতেই এই বিশেষ সুনখচিত বাকচ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উপহাৰ স্বৰূপে প্ৰদান কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। প্ৰধানমন্ত্ৰীয়ে এই বিশেষ উপহাৰ লাভ কৰি ধন্যবাদ জ্ঞাপন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। সোমবাৰে সাক্ষাৎ কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰীক, আৰু প্ৰধানমন্ত্ৰীগৰাকীক সাক্ষাৎ কৰাৰ পিছতে এই বিশেষ উপহাৰটি প্ৰদান কৰে, য'ত চিৰামিক পাত্ৰ, এটা ডাবল ৱালযুক্ত ক্ৰাফ্ট গ্লাছ, এটা ইনফিউজাৰ আৰু ব্ৰঞ্জৰ চামুচৰ লগতে এই বিশেষ চাহপাত আছে, যিবিধ বিশেষ চাহপাত স্বৰ্ণপানম বুলি কোৱা হয় অথবা সোণৰ চাহ বুলি কোৱা হয়, যি এই সোণৰ চাহ অথবা এই যি স্বৰ্ণপানম ফ্ৰান্সৰ পৰা আমদানিকৃত 24 কেৰেটৰ খাদ্যপযুক্ত সোণৰ সৈতে মিহলি মৌ সোৱাদযুক্ত এবিধ বিশেষ চাহ, যিবিধ চাহ হয়তো সচৰাচৰ পোৱা নাযায়, কিন্তু এই বিশেষ চাহবিধ উপহাৰস্বৰূপে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। দিল্লীত সাক্ষাৎ কৰি এই বিশেষ উপহাৰটি প্ৰদান কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে।